হেল্ল' গাইজ, আজি আছিল সৰস্বতী পূজা। সৰস্বতী পূজাৰ কাৰণে ৰাতিপুৱা স্কুললৈ গ'লোঁ মই। পূজা ইতিমধ্যে আৰম্ভ হৈ গৈছে। স্কুলত সেৱা কৰাৰ পিছত আমি গ'লোঁ পাঠশালা। ছানী, মোৰ আৰু জিতিছমানৰ স্কুটিখন লৈছোঁ। দেৱাংগ আছে মোৰ লগত। এয়া ভট্টদেৱ ইউনিভাৰ্চিটিত গৈ আমি সেৱা কৰিলোঁ। তাৰপিছত আমি আহিলোঁ কে কে ইচ্ছত। ডেভিড, মই, মৌচম, আমি চবে কে কে ইচ্ছত পুষ্পাঞ্জলি ল'লোঁ। গাড়ীৰ বহুত বেছি ভিৰ হৈ গৈছে একদম। আমি শংকৰদেৱক ৰিটাৰ্ণ হওঁ 2 বজাত। তাৰপিছত আমি শংকৰদেৱতে ভাতখিনি খালোঁ। সন্ধিয়া বাইদেউ আৰু মই গ'লোঁ জেঠিমাহঁতৰ ঘৰত। আজিৰ ভিডিঅ'টো ইমানেই। ধন্যবাদ।